বিগত কেইবাদিন ধৰি হোৱা মুখলধাৰ বৰষুণ আৰু মুখলধাৰ বৰষুণে সংকট কঢ়িয়াই আনিছে শিৱসাগৰ জিলাৰ গৌৰীসাগৰৰ ঐতিহাসিক বৰপুখুৰীলৈ। মুখলধাৰ বৰষুণৰ ফলত গৌৰীসাগৰ বৰপুখুৰীৰ যি পশ্চিম প্ৰান্তৰ যি পাৰ, সেই পাৰটোৰ এটা অংশ ইতিমধ্যে ছিঙি গৈছে আৰু সেই ছিঙি যোৱা অংশইদি একেৰাহে হুৰা হুৰে পানী বাগৰা আৰম্ভ হৈছে আৰু পুখুৰীটোৰ অস্তিত্বৰ প্ৰতি ইতিমধ্যে ভাবুকি আহি পৰিছে যে পূৰ্বতেও এনেদৰে তিনিবাৰকৈ ঘটনা সংঘটিত হৈছিল আৰু ইয়াৰ পুনৰাবৃত্তি হ'ল যে পূৰ্বতে তিনিবাৰ এইদৰে পুখুৰীটোৰ এই একে অংশতে ছিঙি গৈছিল আৰু ছিঙি যোৱাৰ পিছত পুখুৰীটোৰ বহু অংশ শুকাই গৈছিল আৰু ঐতিহ্যমণ্ডিত বা পৌৰাণিক এই সম্পদ ঐতিহাসিক গৌৰীসাগৰ বৰপুখুৰীলৈ ভাবুকি কঢ়িয়াই আনিছিল যে পুখুৰীটো সম্পূৰ্ণৰূপে নোহোৱা হৈ যাব নেকি। আৰু পুনৰবাৰ একেধৰণৰ ঘটনাই সংঘটিত হৈছে আৰু ইয়াত বৰ্তমানলৈকে জিলা প্ৰশাসনৰ লোকেই হওক বা পুৰাতত্ব বিভাগৰ লোকেই হওক দেখিবলৈ পোৱা নাই আৰু স্থানীয় লোকে যি অংশত ইতিমধ্যে ছিগি গৈছে তলৰ অংশ দি ছিগি যায়, ওপৰত মাত্ৰ পথৰ ওপৰৰ প্ৰলেপটোহে আছে, যিকোনো মুহূৰ্ততে পথটো খহি যাব পাৰে। কাৰণ কিছুদিন পূৰ্বে এই পুখুৰীটোৰ চাৰিটা পাৰ সংলগ্ন কৰি পুৰাতত্ব বিভাগে এই পথটো নিৰ্মাণ কৰিছিল আৰু পথটো এতিয়া এই পানীত উটি যোৱাৰ উপক্ৰম ঘটিছে। মই সতীৰ্থক কিছু দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, যি অংশত প্ৰকৃততে ছিগি গৈছে সেই অংশটো দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে তিনিবাৰকৈ এই অংশটো ছিগি গৈছিল আৰু ইয়াৰ পিছতেই পুৰাতত্ব বিভাগে ইয়াত এটা কালভাৰ্ট নিৰ্মাণ কৰিছিল যাতে পানীৰ যি যদি পানী পুখুৰীটো অধিক হয় যাতে ওপৰৰ অংশইদি ওলাই যাব পাৰে তাৰ ব্যৱস্থা কৰিছিল। কিন্তু পুলৰ নিৰ্মাণত বিসংগতি নে প্ৰকৃততে অন্য কোনো কাৰণ সেয়া বৰ্তমান ঠাৱৰ কৰিব পৰা নাই। পুলটো এইদৰে ভাগি পৰে আৰু তলেৰে তলৰ অংশ যি আছিল পথৰ তলৰ অংশ সেই তলৰ অংশইদি বা ছিঙি নিয়াৰ ফলত ইতিমধ্যে পুখুৰীটোৱে পানী হুৰা হুৰে বাগৰিবলৈ আৰম্ভ কৰিছে। স্থানীয় লোক মোৰ সৈতে আছে, মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যে ঐতিহ্যমণ্ডিত গৌৰীসাগৰ বৰপুখুৰী এক অসমীয়াৰ গৌৰৱ। এই পুখুৰীটোক লৈ দেশী বিদেশী পৰ্যটকৰ সদায় আকৰ্ষণ আছে আৰু ইয়াৰ পিছত এই পুখুৰীটো পূৰ্বতে তিনিবাৰ এইদৰে ছিঙি গৈছিল এই অংশটোৱে, আকৌ পুনৰবাৰ ইয়াত এটা কালভাৰ্ট নিৰ্মাণ কৰা হ'ল যাতে পানী বেছি হ'লে যাতে ওলাই যাব পাৰে, কিন্তু এনেধৰণৰ ঘটনাই পুনৰাবৃত্তি হ'ল। গতিকে কি ক'ব এই ক্ষেত্ৰত? আৰু এতিয়ালৈকে জিলা প্ৰশাসনৰ লোকেই হওক বা পুৰাতত্ব বিভাগৰ লোকেই হওক তৎকালীনভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, কিন্তু তেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰা নাই। হয়, ক'বলৈ গ'লে ইয়াত আজি ৰাতি যোৱা নিশা যিটো আমাৰ ঘটনা হ'ল ইয়াত বা যিটো কালভাৰটো ভাগি গ'ল, কিন্তু এতিয়ালৈকে বৰ্তমানলৈকে জিলা প্ৰশাসনক আমাৰ ইয়াত উপস্থিত হোৱা দেখা নাই। স্থানীয় ৰাইজসকল ওলাই আহি পিনি ইয়াত দুডাল বাঁহ লগাই থৈছে, কিন্তু তেওঁলোকে নিজে আহি পিনি এটা ব্যৱস্থা কৰিব লাগিছিলে, বেৰিকেডৰ ব্যৱস্থা বা ৰঙা ফ্লেগৰ ব্যৱস্থা কৰি দিব লাগিছিলে। ওচৰতে থানাখন থাকি পিনিও তেওঁলোকো কোনো এতিয়ালৈকে আহি অহা দেখা পোৱা নাই। কিন্তু এতিয়া আৰু এটা কথা ক'বলৈ গ'লে এই পথটো নিৰ্মাণ কৰা বেছিদিন হোৱা নাই, কিন্তু এতিয়া দেখা পোৱা গৈছে যে পথটোৰ তলেদি এটা সুৰঙৰ সৃষ্টি হৈ গৈছে আৰু এই পথটো বৰ বেছি দেৰি নাথাকিব যেন পাইছোঁ আমি। হয়তো আজি ৰাতিৰ ভিতৰতে এই পথটো ভাগি যাবলৈ আছে আৰু ইয়াত যি জনসাধাৰণ আছে এই পথটোৱেদি যি জনসাধাৰণ অহা যোৱা কৰে সেইসকলৰ বাবেও এটা মানে সমস্যাৰ সৃষ্টি হ'ব আৰু তেওঁলোকৰ অহা যোৱাও সমস্যাৰ সৃষ্টি হ'ব। হয়, আগতে পূৰ্বতে যি এইদৰে ছিঙি গৈছিল অংশটো, ইয়াৰ পিছত দেখা গৈছিল যে বৰপুখুৰীটো প্ৰায় অংশই শুকাই গৈছিল বুলি ক'ব পাৰি, 80% শুকাই গৈছিল। পুনৰ এনেধৰণৰ ঘটনাই সংঘটিত হ'ব পাৰে নেকি? হয়, ক'বলৈ গ'লে এইটো এনেকুৱা আকৌ একে ঘটনা সংঘটিত হ'ব নালাগে। কিন্তু আৰু এটা কথা ক'বলৈ যাওঁ, এই যিটো পুল বনাইছে পূৰ্বতেও তেনেকুৱা পুল বনাইছিলে, কিন্তু সেই একেডোখৰ জেগাতে এতিয়ালৈকে তিনিবাৰ পূৰ্বতে ভাগি গৈছে আৰু এয়া চতুৰ্থবাৰ। কিন্তু এটা কথা ক'বলৈ গ'লে মোৰ দৃষ্টিৰে দেখিছোঁ এই পুলটো যি ঠিকাদাৰে বনাইছিলে সেই ঠিকাদাৰকে মই দুখ দিম, কাৰণ আগত পূৰ্বতেও তিনিবাৰ ভাগিছে আৰু এতিয়াও ভাগিছে। এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে যে আগতো যিটো ঘটনা হৈছে আকৌ এবাৰ এইটো ঘটনা হৈছে? এইটোতো হ'ব নোৱাৰে ন, যদি কামটো ভালদৰে কৰিলেহেঁতেন তেতিয়াহ'লে এই পৰিস্থিতি দেখা পোৱা নগ'লহেঁতেন। হয়, ধন্যবাদ জনাইছোঁ। আৰু এজন এগৰাকী ব্যক্তি আছে, অকণ আগুৱাই আহিব আপুনি, যে এই ঐতিহাসিক সম্পদটোক লৈ আমি গৌৰৱ কৰোঁ ইয়াক, গতিকে গৌৰৱ কৰা এটা সম্পদ কেৱল স্থানীয় ৰাইজেই নহয় সমগ্ৰ ৰাজ্যবাসীয়ে, কাৰণ দেশী বিদেশী পৰ্যটক ইয়ালৈ আহে, বিশেষকৈ দেশী বিদেশী পক্ষী আহি ইয়াত যি সময়ত শীতকালীন সময়ত ইয়াত আহি জিৰণি লয়হি, গতিকে এটা আকৰ্ষণীয় দৃশ্য সেই সময়ত সৃষ্টি হয়। গতিকে এনে সময়ত ইয়াৰ বাৰিষা যদি এইদৰে পুলটো ছিগি যায় বা পথটো ছিগি যায় এটা অংশ, পুখুৰীটো শুকাই যোৱাৰ সম্ভাৱনা আছে, গতিকে কি ক'ব স্থানীয় ব্যক্তি হিচাপে? ধন্যবাদ। হয়, এইটো বহুত বিষয়টো জৰুৰী, যিহেতু মানে এইভাগে যেতিয়া পানীটো গৈ আছে ইয়াত বৰ্তমানলৈকে কোনো প্ৰশাসন বা জিলা প্ৰশাসন বা পুৰাতত্ব বিভাগ কোনো আহি উপস্থিত হোৱা নাই।
সম্পূৰ্ণ গৌৰীসাগৰ বৰপুখুৰী পশ্চিম পাৰটো আগতেও এনেকুৱা অৱস্থা হৈছে, কিন্তু এতিয়া যদি এনেধৰণে যদি হৈ থাকে এই বস্তুটো বিষয়টো, এতিয়া কাষতে মিতং নদীখন আছে, মিতং নদীখনৰ লগত আমাৰ পুখুৰীটো সংলগ্ন হোৱাৰ উপশম ঘটিছে। গতিকে এই বিষয়টো অনতিপলমে ভিন্ন বিজ্ঞানসন্মতভাৱে ব্যৱস্থা গ্ৰহণ কৰি পিনি আমাৰ ইয়াত যথোপযুক্ত মানে এতে যুদ্ধকালীন ব্যৱস্থা এই ব্যৱস্থাটো সংৰক্ষণৰ ব্যৱস্থা কৰিবৰ কাৰণে মই পুৰাতত্ত্ব বিভাগক অনুৰোধ জনাওঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।